নমস্কার সকলোকে আশা কৰো আপোনালোক সকলো কুশলে আছে ইকুইপাটৰ এটা নতুন ভিডিঅলৈ মই সৰস দেউকে আপোনালোক সকলোকে আদৰণি জনাইছো আজি এটা বিশেষ اناউন্সমেন্ট কৰিবৰ কাৰণে ভিডিঅটো লৈ আহিছো আপোনালোকৰ মাজলৈ اناউন্সমেন্টটো হৈছে কি যে আমি খুব খুনকালৰ পৰাই ক্লাছ 10ৰ মেথছৰ ওপৰত লাইভ অনলাইন ক্লাছেছ ষ্টার্ট কৰাৰ কথা চিন্তা কৰিছো তো লাইভ অনলাইন ক্লাছেছ মেথছৰ লাইভ অনলাইন ক্লাছেছ সমূহত একচুৱেলি কেনে কি কি ধৰণৰ বস্তু কভাৰ কৰা হ'ব তাৰ পিছত ইয়াৰ পৰা ছাত্ৰ-ছাত্ৰীসকল কি উপকাৰ হ'ব ইয়াত কিবা ফিজ আছে নেকি জয়নিং ফিজ বা এনৰোলমেন্ট কোর্স ফিজ কিবা আছে নেকি আৰু ছাত্ৰ সকলে কেনে ধৰণৰ ক্লাছসমূহ জইন কৰিব পাৰিব সেই কথাখিনি থৰমুলক আলোচনা কৰিবলৈ আজি ভিডিঅটো লৈ অহা হৈছে ঠিক আছে তো প্ৰথম কথা হৈছে যে কি এই বছৰ যদি সকলো ছাত্ৰ-ছাত্ৰী ক্লাছ 10 লৈ পাইছে মানে অহা বছৰ যি সকলে মেট্ৰিক বা CBSE হলে আমাৰ ক্লাছ 10ৰ বৰ্ডৰ এক্সাম যি সকলো ছাত্ৰ-ছাত্ৰী দিব তেওঁলোকে যি সকলে আফটাৰ ক্লাছ 10 11 12 আমি সায়েন্স লৈ পলাই তাৰ পিছত IIT JEE বা আমাৰ আসাম CEE হোক বা আমাৰ বিভিন্ন ইঞ্জিনিয়ারিং কলেজসমূহতে হোক বা মেডিকেল কলেজসমূহতে হোক যি সকলে মানে এটা কম্পিটিটিভ এক্সামৰ কাৰণে যি সকলে প্ৰিপেৰেশ্যন কৰিবলৈ ভৱিষ্যতে এটা সপোন পুহি ৰাখিছে তেওঁলোকে কি কৰিব পাৰিব যে এই ক্লাছ 10ৰ যদি আমাৰ একচুৱেলি 10 বুলি নহয় ক্লাছ 8-9ৰ পৰাই মোটামুটি এই কনচেপ্টখিনি যদি মেথছৰ ওপৰত ক্লিয়াৰ হৈ আহে তেতিয়া ভৱিষ্যতে কি হ'ব যে ফিজিক্স ক্লাছ 11-12ৰ কথা কৈছোঁ ফিজিক্স আৰু মেথছত তেওঁলোকৰ বহুতখিনি কি হ'ব সুবিধা হ'ব ঠিক আছে তো যেতিয়া আমি ক্লাছ 10ৰ এই চিলেবাছটোৰ কথা ক'ব যাওঁ ক্লাছ 10ৰ চিলেবাছত মোটামুটি আমাৰ কি কি বস্তু আছে লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবল অসমীয়াত যাক কি বুলি ক'ব ৰৈখিক সমীকৰণ দুটা মানে আননোনত যাক আমি দুটা চলক বৈশিষ্ট্য ৰৈখিক সমীকৰণ বুলি কওঁ তাৰপিছত আছে দ্বিঘাত সমীকৰণ মানে কি কোৱাড্ৰেটিক ইকুৱেশ্যন তাৰপিছত ত্ৰিগুণমিতি বহুত ছাত্ৰ-ছাত্ৰীসকলে কি পায় যে বুজিবলৈ বা এইখিনি বস্তু ক'তনো ইউজ হ'ব কেনেকৈ ইউজ হ'ব এপ্লিকেশ্যন অফ ত্ৰিগুণমিতি বুলি এটা চেপ্টাৰ আছে তো সেই বস্তুখিনি কি হয় যে ছাত্ৰ-ছাত্ৰীসকলে বুজিবলৈ কিছু অসুবিধা পায় তাৰ কাৰণে কি হয় যে ফিউচাৰত গৈ পেলাই ক্লাছ 11-12 যেটা ফিজিক্সত তেওঁলোকৰ ইয়াৰ প্ৰভাৱটো ফিজিক্সতো পৰে আৰু মেথছতো পৰিবই ডেফিনেটলি তো এতিয়া কথাটো হৈছে কি যে আমি ইয়াৰ কাৰণে কৰিব কি পাৰোঁ আমি ইয়াৰ কাৰণে কি কৰিব পাৰোঁ যে ইকুইপাথটো যিসকল পুৰণা দৰ্শক তেওঁলোকে জানে যে ইকুইপাথৰ আগতে আমাৰ কি আছিলে যে 11 মানে একাডেমিকে ওপৰতে ভিডিঅ'সমূহ বেছিকেলি আছিলে যেনেকৈ 8-9-10 এনেকুৱা ওপৰতে ভিডিঅ'সমূহ আছিলে বহুতখিনি আমাৰ ছায়েন্সৰ ভিডিঅ' আছে মেথছৰ ভিডিঅ' আছে এনেকুৱাখিনি বস্তু আছে তো এতিয়া আমি আকৌ ভাবিছোঁ কি যে আমি কম্পিটিটিভ এক্সামৰ CSET হওক বা আমাৰ ইংলিছ অসমীয়া গ্ৰামাৰ আৰু আমাৰ হিষ্ট্ৰী জিঅ'গ্ৰাফি এইখিনিৰ লগতে আমি ভাবিছোঁ কি যে ক্লাছ 10ৰ কাৰণে আমি প্ৰথমতে এটা মেথছৰ ওপৰত কোৰ্চ আনিবলৈ যত্ন কৰিছোঁ তাৰপিছত লাহে লাহে আমি আৰু ফিউচাৰ চিন্তা কৰিম যদিহে ৰাইজৰ পৰা পজিটিভ সঁহাৰি এটা পাওঁ ঠিক আছে তো ক্লাছ 10ৰ এই যোনটো লাইভ ক্লাছেছ হ'ব ইয়াৰ বস্তুখিনি কেনেকুৱা হ'ব ইয়াত আমি কি কৰিম ক্লাছ 10ৰ যোনটো মেথছৰ চিলেবাছ আছে মই ইয়াতে লিখি আনিছোঁ মোটামুটিকৈ ক্লাছ 10ৰ আমাৰ যোনটো মেথছৰ চিলেবাছ আছে গোটেই চিলেবাছটো কমপ্লিট কৰা হ'ব কেতিয়া কমপ্লিট কৰা হ'ব ধৰক আমাৰ মেট্ৰিকৰ যোনটো টেষ্ট পৰীক্ষা বুলি কয় যিটো মোটামুটি নৱেম্বৰ মাহৰ ভিতৰত হৈ যায় ঠিক আছে তো নৱেম্বৰৰ আগতে আমি মোটামুটি এই চিলেবাছটো কমপ্লিট কৰি দিম ঠিক আছে তাৰপিছত কথাটো হৈছে কি ইয়াৰ মাজতে আমি সপ্তাহত 3 দিনমান ক্লাছ কৰিম ধৰক আমি এটা টাইমিং শ্বেডিউল কৰি ল'ম যেনেকৈ ধৰক সোমবাৰ তাৰপিছত এদিন এৰি পেলাই আকৌ বুধবাৰ তাৰপিছত আকৌ এদিন এৰি পেলাই আমাৰ শুক্ৰবাৰ এনেকৈ সপ্তাহত 3 দিনমান আমি কি কৰিম যে ক্লাছেছ কৰিম 3 দিন এটা ক্লাছ কিমান সময় কি হ'ব এটা ক্লাছ হ'ব মোটামুটি 1 ঘণ্টা 30 মিনিট মানে 1.5 ঘণ্টা জুৰি এটা ক্লাছ হ'ব ঠিক আছে তো এই ক্লাছসমূহ লাইভ হ'ব মানে কেনেকুৱা ধৰণৰ ৰেকৰ্ডেড ভিডিঅ' এটা আমি প্লে কৰি নিদিওঁ আমি কি কৰিম যে মই ইয়াত নিজে থাকিম থাকি পেলাই কি কৰিম যে ছাত্ৰ ছাত্ৰীসকলৰ লগত পঢ়াম আৰু এটা কথা হৈছে কি যে লাইভ ক্লাছৰ কথা কওঁতে এটা খুব মানে কুৱেশ্যন সুধিব মানে শুনা যায় যে ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ কথা ক'ব পাৰিবনে দ্য এনচাৰ ইজ য়েছ ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ কথা ক'ব পাৰিব সেইখিনি মই ইয়াত পোনে পোনে শুনিম কেনেকৈ শুনিম যোনটো 1 ঘণ্টা আছে সেই 1 ঘণ্টা প্ৰথম কথাটো হৈছে কি যে এই 1.5 ঘণ্টাটো মই 2টা ভাগত ভাগ কৰি লৈছোঁ কেনেকৈ কৰিছোঁ 1 ঘণ্টা আৰু প্লাছ কি যে 0.5 ঘণ্টা ঠিক আছে এই যোনটো 1 ঘণ্টা আছে 1 ঘণ্টা কি কৰিম মই চিলেবাছটো টপিকটো ল'লোঁ যিকোনো এটা টপিক যেনেকৈ দীঘল সমীকৰণ ইয়াৰ ওপৰত মই চেপ্টাৰ ৱাইজ মানে এক্সাৰচাইজ ৱাইজত আৰম্ভণি বা ধুনীয়াকৈ কথাখিনি কৈ গ'লোঁ কৈ যোৱাৰ পিছত 1 ঘণ্টা মই যি কুৱেশ্যন কৰিলোঁ যি কৰিলোঁ যিকো নকৰিলোঁ এনেকুৱা থাকিলে তাৰপিছত কি হ'ল যে এই যোনটো 0.5 ঘণ্টা থাকিব এই 0.5 ঘণ্টাটোত আপোনালোকক কি কৰিব হ'ব এটা সুবিধা দিয়া হ'ব ছাত্ৰ ছাত্ৰীসকলে যাতে সকলোৱে আজিৰ ক্লাছটোত এই যে মই 1 ঘণ্টা বুজালোঁ ইয়াত কিবা ডাউট আছে নেকি কিবা নুবুজা বস্তু আছে নেকি এইখিনি বস্তু তেওঁলোকে সুধিব পাৰিব তেওঁলোকে সুধিলে আমি মই তেতিয়া কি কৰিম যে সেইখিনি বস্তু লাইভ ইয়াতে ছল্ভ কৰি দিব পাৰোঁ আৰু কেতিয়াবা আমি কি কৰিব পাৰোঁ এই ৰেগুলাৰ যোনটো শ্বেডিউল আছে ৰেগুলাৰ শ্বেডিউলটোৰ উপৰিও আমি কেতিয়াবা দেওবাৰে কি কৰিব পাৰোঁ ধৰক দেওবাৰে ৰাতিপুৱা 10টামান বজাৰ পৰা এটা দীঘলীয়া ক্লাছ লৈ ল'লোঁ 2 ঘণ্টামান জুৰি পেলাই তেতিয়া কি হ'ব ছাত্ৰ ছাত্ৰীসকলৰ কনফিডেঞ্চটো আৰু অলপ বুষ্ট আপ হ'ব যে ইয়েছ মই বুজি পাইছোঁ বা মই বুজি পোৱা নাই বা মোৰ কিবা ডাউট আছে এইখিনি বস্তু আমি সুধিব পাৰিলোঁ কি মই যদি অকলে ইয়াৰ পৰা কৈ থাকোঁ আপোনালোকে মানে ছাত্ৰ ছাত্ৰীসকলে যদি সিপিনৰ পৰা একো ক'ব নোৱাৰে তেতিয়া কি হ'ব যে কমিউনিকেশ্যনটো আমাৰ গেপ এটা থাকি যাব তো কোনোবাই নুবুজাকৈ থাকি যাব তো সেইটো কথা ইয়াত নহয় ছাত্ৰ ছাত্ৰীসকলে ক'ব পাৰিব ইনফেক্ট মই ভাবিছিলোঁ যে কি গোটেই ক্লাছটোৱে আচলতে মানে ছাত্ৰ ছাত্ৰীসকলক কথা কোৱাৰ সুযোগ দিম বুলি কিন্তু যদি ছাত্ৰ ছাত্ৰী বেছি হৈ যায় 30-40জনমান হৈ যায় তেতিয়াহ'লে কি হৈ যাব যে
তেলক অপিনব কোয়া কথাখিনি বেছি হুলস্থুল এটা সৃষ্টি কৰিব সেই কাৰণে মই প্ৰথম এঘণ্টা আৰু তাৰ পিছত আধা ঘণ্টাটো তেলক এখিনি বস্তু দিছো আচ্ছা তাৰ পিছত কথাটো হৈছে কি মিডিয়ামত পঢ়ুৱা হ'ব দ্য আনসার ইজ ইংলিছ মিডিয়াম আৰু অসমীয়া মিডিয়াম যিখিনি কিৱৰ্ড মানে কি বস্তু যেনে কি মই কলো যে ট্রায়াঙ্গলক আমি অসমীয়াত কি বুলি কম ত্ৰিভুজ বুলি কম তাৰ পিছত আছে যে কনগ্রেন্স অফ ট্রায়াঙ্গল বা আছে আমাৰ এৰিথমেটিক প্রোগ্রেশন আমি কি বুলি কওঁ সমান্তৰ প্ৰগতি বুলি কওঁ ঠিক আছে জিওমেট্রিক প্রোগ্রেশন কি বুলি কওঁ গুণোত্তৰ প্ৰগতি বুলি কওঁ তো যিবিলাক কিৱৰ্ড আছে আমি গোটেইখিনি ৱৰ্ড অসমীয়া আৰু ইংৰাজী দুইটা ভাষাতে কম ইয়াৰ পৰা আমাৰ যিখিনি অসমীয়া মিডিয়ামৰ ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ কি সুবিধা হ'ব যে যেতিয়া 11-12 গৈ পেলাই তেওঁলোকে ইংলিছ মিডিয়ামত এনৰোল কৰিব ছায়েন্সৰ কাৰণে তেতিয়া এই ৱৰ্ডবিলাক অলৰেডি ইয়াত শিকি গ'লে তেতিয়া তেওঁলোকৰ এইখিনি বস্তু হৈ পৰিবগৈ বহুত সহজ ঠিক আছে আচ্ছা তাৰপিছত এইখিনি কথা ক'লোঁ আৰু ইয়াত আছে কি যে বহুত CBSE আৰু SEBAৰ কাৰণে আমি ক্লাছ 10ৰ এইখিনি কোৰ্চ আনিছোঁ তাৰপিছত মেথছ টিচাৰ মই স্বৰাজ নেওক তো মই আগতে কৰিছিলোঁ বিভিন্ন কোচিং চেণ্টাৰত কৰিছোঁ চ' মোটামুটি ধৰক 10 বছৰমানৰ এক্সপেৰিয়েঞ্চ এটা আছে আচ্ছা তো মিডিয়াম উইল বি বোথ ইন আছামিজ এণ্ড ইংলিছ মই যোনটো কথা ক'লোঁ মানে মই এটা কাম কৰিছোঁ যোনটো আমাৰ দীঘাত সমীকৰণ বা কোৱাড্ৰেটিক ইকুৱেশ্যন এটা ভিডিঅ' কৰা হৈছে অলৰেডি ভিডিঅ'টো লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিওঁ আপোনালোকে গৈ পেলাই ভিডিঅ'টো চাবগৈ পাৰে তো তাৰ আমাৰ মোটামুটি মানে এটা আইডিয়া পাব যে ক্লাছেছটো কেনেকুৱা হ'ব ইনক্লুড টেক্সট এক্সাৰচাইজ মানে কি বেচিকেলি ইয়াতে কি কৰিম মই NCERT বা আমাৰ যোনখন বুক আছে সেই বুকখন চিলেবাছৰ যোনখন বুক আছে সেই বুকখন ছল্ভ কৰি প্লাছ ইয়াৰ ওপৰত আৰু কি হয় যে কিছুমান আমাৰ কুৱেশ্যন পেপাৰ থাকে অছৱালৰ কুৱেশ্যন পেপাৰ আছে তাৰপিছত আমাৰ মানে চিম্পল কুৱেশ্যন পেপাৰ থাকে অছৱাল হওক আৰিহান হওক বা এনেকুৱা পাব্লিকেশ্যনৰ কিছুমান কুৱেশ্যন পেপাৰ থাকে তো আমি সেইসমূহ ডিছকাছ কৰিম তাৰ উপৰিও কি কৰা হ'ব ধৰক এটা মানে মোটামুটি যেনেকৈ দুমাহমান বা ডেৰমাহমানৰ মূৰে মূৰে আমি কিছু কিছু যেতিয়া 3-4টা যেতিয়া চেপ্টাৰ কমপ্লিট কৰিম তেতিয়া তাৰ ওপৰত এটা এটা কি কৰা হ'ব চানডে চানডে আমি এটা এটা টেষ্ট ল'ম ঠিক আছে তাৰপিছত এক্সাৰচাইজ আচ্ছা আৰু এটা কথা আছে কি যে ফুল ইণ্ডিভিজুৱেল ডাউট ক্লিয়াৰিং ক্লাছেছ মই যোনটো চানডে কথা ক'লোঁ যে তেতিয়া আমি কি কৰিম যে কোনোবা ছাত্ৰ ছাত্ৰীয়ে যদি ৰিকুৱেষ্ট কৰে যে ছাৰ এটা ক্লাছেছ লাগিছিলে তেতিয়া আমি সেইটো বস্তু ক্লাছত ডিছকাছ কৰিব পৰা হ'ব চবতকৈ ইম্পৰ্টেণ্ট আৰু ইম্পৰ্টেণ্ট নহয় চবতকৈ একচুৱেলি কি যে ছাত্ৰ ছাত্ৰীসকলৰ মনত যিটো কথা সুধুৱাই আছে যে কিবা ফিজ আছে নেকি দা এনচাৰ ইজ য়েছ ফিজ এটা আছে ফিজ কিয় আছে কাৰণ এতিয়া ধৰক মই এটা সময় খৰচ কৰি আছোঁ আৰু বস্তু পাতিৰো যিহেতু কষ্টিং হৈ আছে গতিকে আমি কি কৰিছোঁ যে ফিজ এটা ৰাখিছোঁ ফিজটো কিমান ফিজটো আছে 3,990 rupees গোটেই মেথছৰ চিলেবাছটোৰ কাৰণে ঠিক আছে তো এতিয়া কথাটো হৈছে কি ফিজটো মই যথেষ্ট যিমান পাৰোঁ সিমান কম ৰাখিবৰ কাৰণে চেষ্টা কৰিছোঁ যদিহে আমি এনৰোলমেণ্ট ষ্টুডেণ্টৰ এনৰোলমেণ্ট ভাল পাওঁ তেতিয়াহ'লে ফিজটো ফিউচাৰত কি হ'ব পাৰে আৰু অলপ কমি যোৱাৰ সম্ভাৱনা আছে বহুত বেছি নকমে 3,500 মিনিমাম হ'বগৈ পাৰে তাতকৈ তলত ক্লাছ কৰিলে কি নহ'ব মানে ফিজিবল নহ'ব বস্তুটো ইকনমিকেলি আচ্ছা কোৰ্চেছ অলছো ইনক্লুড এক্সাৰচাইজ কুইজিছ এইখিনি যোনখিনি কথা ক'লোঁ যে মই ষ্টুডেণ্ট কেন পাৰ্টিচিপেট প্ৰেক্টিছ এণ্ড মাষ্টাৰ দ্য স্কিল তো কি কৰিব পাৰিব যে আমাৰ যোনটো কুইজেছ হ'ব বা বিভিন্ন ধৰণৰ টেষ্ট হ'ব তো সেইবিলাকত জইন কৰি পেলাই ছাত্ৰ ছাত্ৰীসকলে কি কৰিব পাৰিব বহুত কথা শিকিব পাৰিব ঠিক আছে তো ইয়াৰ কাৰণে জইন কৰিবৰ কাৰণে কি কৰিব লাগিব জইন কৰিবৰ কাৰণে এই যোনটো নাম্বাৰ দিয়া আছে 8638938054 এই নাম্বাৰটোত কি কৰিব পাৰিব যে এটা হোৱাটছএপ কৰিব পাৰিব যে মই এই কোৰ্চটোৰ বিষয়ে জানিব বিচাৰোঁ বুলি বা মোক এই কোৰ্চটোত এনৰোলমেণ্ট কৰিব লাগে তেতিয়া মই কি কৰিম যে যোনখন আমাৰ এপ্লিকেশ্যন ফৰ্ম আছে এপ্লিকেশ্যন ফৰ্মৰ লিংকটো চেণ্ড কৰি দিম তেতিয়া তাতে আপোনালোকে কি কৰিব পাৰিব ফৰ্ম ফিল আপ কৰিব পাৰিব আচ্ছা মই এইখিনিতে কেইটামান কথা ক্লিয়াৰ কৰি দিব বিচাৰিছোঁ এইটো চি ছেটৰ কোৰ্চ নহয় প্ৰথম কথা আছে কম্পিটিটিভ মানে আমাৰ যিখিনি গভৰ্ণমেণ্ট জবৰ কাৰণে যিখিনি আমাৰ মেথছ লাগে সেইটো এইটো বস্তু সেইখিনি নহয় তো বহুতে কি কৈছে যে এইটো চি ছেটৰ কোৰ্চ বুলি হৈছে এইটো চি ছেটৰ কোৰ্চ নহয় এইটো গভৰ্ণমেণ্ট জবৰ কাৰণে যিখিনি জব ওলাই আছে সেইখিনিৰ কাৰণে নহয় এইটো কিহৰ কোৰ্চ এইটো হৈছে ক্লাছ টেনৰ আমাৰ যোনটো স্কুলৰ মেথছ হয় সেই মেথছৰ ওপৰত ক্লাছেছ ঠিক আছে তো ফিজ 3,990 rupees কোনোবা যদি আমাৰ জইন কৰিব খোজে তেতিয়াহ'লে 8638938054 এই নাম্বাৰত যোগাযোগ কৰিলে হোৱাটছএপ কৰিলে হ'ল ঠিক আছে তো আৰু যদি কিবা সুধিব লগা কথা থাকে তেতিয়াহ'লে হোৱাটছএপত যোগাযোগ কৰিলে আমি এইখিনি বস্তু ছল্ভ কৰিম ঠিক আছে আজি এনাউন্সমেণ্টটো ইমানে তেতিয়াহ'লে মই দীঘাত সমীকৰণ বা কোৱাড্ৰেটিক ইকুৱেশ্যনৰ ভিডিঅ'টো লিংক ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ এবাৰ গৈ ছাত্ৰ ছাত্ৰীসকলে চাই কি কৰিব পাৰিব যে কনফাৰ্মেশ্যন হ'ব পাৰিব ঠিক আছে থাকক আজিৰ কাৰণে তেতিয়াহ'লে থেংক ইউ